কৰি অসম আন্দোলনটো আৰম্ভ কৰিছিল। এই অসম আন্দোলন 79ত দেখাব নোৱাৰে। সেইকাৰণে বাতৰি কাগজত আমি যিবোৰ কথা পাইছো বাধা দি উন্নয়নত বাধাবিলাকৰ ভিতৰত এটা হৈছে অপব্যৱহাৰ, চৰকাৰী ধনৰ বা সেই আঁচনি এখনৰ উন্নয়নৰ আঁচনি এখনৰ নিয়োজিত আমাৰ বিভিন্ন জিলাৰ কাৰ্যকৰ্তা ইয়াত উপস্থিত আছে। সকলোকে মই আপোনালোকক প্ৰতিবাদ অসমৰ পুৰণি আৰু বৃহত্তম সাংবাদিক সংগঠন অসম বাৰ্তাজীৱী সংঘই চলিত বৰ্ষটো সোণালী জয়ন্তী বৰ্ষ হিচাপে পালন কৰিছে। সাংবাদিকসকলৰ অধিকাৰ ন্যায্যপ্ৰাপ্তি হকে মাত মাতিয়া সংগঠনটোৱে শদিয়াৰ পৰা ধুবুৰীলৈ বৰাক ব্ৰহ্মপুত্ৰ সামৰি আমি সোণালী জয়ন্তী কাৰ্যসূচী ৰূপায়ণ কৰিছোঁ আৰু তাৰে অংশ হিচাপে আজি দৰং জিলা সমিতিৰ উদ্যোগত মঙলদৈ জিলা পুথিভঁৰাল প্ৰাংগণত দুদিনীয়াকৈ এই কাৰ্যসূচী আয়োজন কৰা হৈছিলে। যোৱা নিশা পূৰ্ণাংগ কাৰ্যনিৰ্বাহ সভা হৈ গ'ল। এই পূৰ্ণাংগ কাৰ্যনিৰ্বাহ সভাত অসমৰ 27খন জিলাৰ সভাপতি সম্পাদকসকলে অংশগ্ৰহণ কৰিছিলে আৰু আজি এই মুকলি সভা। এই মুকলি সভাৰ জৰিয়তে আমি ৰাইজৰ সৈতে সাংবাদিকসকলে মত বিনিময় কৰাৰ সুবিধা পাইছোঁ। আমি এখন স্মৰণিকাও এই সভাত প্ৰকাশ কৰা হৈছে। তাৰোপৰি এই সভাত অসমৰ বিশিষ্ট কেইবাজন ব্যক্তিক আমন্ত্ৰণ জনোৱা হৈছিলে আৰু দৰং আৰু মঙলদৈ অঞ্চলৰ বিভিন্ন ক্ষেত্ৰৰ 20গৰাকী বিশিষ্ট ব্যক্তিক আজিৰ সভাত সম্বৰ্ধনা জনোৱা হ'ব আৰু আমি সাংবাদিকসকলে একত্ৰিতভাৱে কেনেকৈ আগবাঢ়িব পাৰোঁ, আমাৰ যি সমস্যা আছে সমস্যাৰ সমাধান কৰিব পাৰোঁ, আমি যি অধিকাৰ সংগ্ৰাম কেনেকৈ আগুৱাই নিব পাৰোঁ। জানে যে সাংবাদিকসকলৰ যথেষ্ট সমস্যা আছে আৰু সমাজৰ অন্যতম শোষিত বঞ্চিত শ্ৰেণী হৈছে সাংবাদিকসকল। গতিকে অসমৰ 40 লাখ সাংবাদিকসকলৰ কি ধৰণে আমি সা সুবিধা চৰকাৰৰ পৰা আদায় কৰিব পাৰোঁ, চৰকাৰক আমি দাবী কৰিব পাৰোঁ, সেই সম্পৰ্কতে এই সভাত আলোচনা কৰা হৈছিলে।